অসমীয়া সমাজ জীৱনৰ পিতৃপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আছিল ৰাভাৰ সাংস্কৃতিক জীৱনৰ আদৰ্শগুৰু। ক্ষণভংগুৰ মানৱ জীৱনৰ মুকুতিৰ পথ নিৰ্দেশনা পোৱা যায় গুৰুজনাই দেখুৱাই থৈ যোৱা নাম ধৰ্মৰ মাজেৰে। এই বিশ্বাসকে বুকুত বান্ধি ৰাভাদেৱে ৰচনা কৰিছিল কেইবাটিও গীত। নাৱৰ ভৰসা নাই, গুৰু মোৰ শংকৰ, গকুলৰ যশোদামাই, ৰঙত বান্ধিছ ঘৰ আদি গীতকেইটাৰ প্ৰধান উদ্দেশ্য হ'ল গুৰু শংকৰৰ সৃষ্টি আৰু দৰ্শনৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰা। গীতকেইটিৰ সুৰ থলুৱা নাম কীৰ্তনৰ সুৰৰ আধাৰত কৰা। গীতটি ৰাভাদেৱে 1937 চনত প্ৰফুল্ল বালা বৰুৱা আৰু নিজে দ্বৈত কণ্ঠেৰে পাণিবন্ধন কৰিছিল। Thank you.
কুলা কুই ডাওরে আকাখন সাতিছে